নমস্কার, এই মুহূর্তত আহি পৰিছে সন্ধিয়াৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। আজি হৈছে 28 নৱেম্বৰ। অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা এনেধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটা লাইক কৰি দিব। এই মুহূৰ্তত আহি পৰিছে এটা ব্ৰেকিং নিউজ। এবাৰ অখিল গগৈয়ে কা বলবত কৰাক লৈ এক মন্তব্য কৰিছে। কা বলবত হলেই ৰাজ্যত পুনৰ হ'ব তীব্ৰ আন্দোলন। বিধায়ক অখিল গগৈয়ে কা বলবত কৰাক লৈ এই হুংকাৰ দিয়া পৰিলক্ষিত হৈছে। শীঘ্ৰে আৰম্ভ হ'ব কা বিৰোধী আন্দোলন। সৰব হৈ পৰিছে বিধায়ক অখিল গগৈ। কা বলবত কৰিব বিচাৰিলে ৰাইজৰ দল কে এম এছ এছ, এছ এম এছ এছ আৰু বিভিন্ন সংগঠনে ৰাজ্যজুৰি তীব্ৰ আন্দোলন গঢ়ি তুলিব বুলি মন্তব্য কৰিছে বিধায়ক অখিল গগৈয়ে। আন এটা খবৰ হৈছে বিধায়ক ৰকিবুল হুছেইনক লৈ। এবাৰ তীব্ৰ সমালোচনা কৰিছে বিধায়ক ৰূপজ্যোতি কুৰ্মীয়ে। ইয়াই ইউ ডি এফৰ লগত মিত্ৰতা কৰাৰ কাৰণেই বিধায়ক হৈ আছে বৰ্তমান ৰকিবুল হুছেইন। ইমামৰ ওচৰত গৈ ভৱিষ্যত দেখুৱা ৰকিবুল হুছেইনে ৰকিবুল হুছেইনক সমালোচনা কৰিছে বিধায়ক ৰূপজ্যোতি কুৰ্মীয়ে। পৰৱৰ্তী খবৰটো হৈছে অসমৰ সৰ্বত্ৰে এতিয়া চিণ্ডিকেট ৰাজ চলা বুলি অভিযোগ উত্থাপন কৰিছে প্ৰদেশ কংগ্ৰেছৰ ফালৰ পৰা। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ছত্ৰছায়াত বৰ্ণিহাটত নতুনকৈ আৰম্ভ হোৱা চুপাৰী আৰু কেঁচা তামোলৰ চিণ্ডিকেটৰ তদন্তৰ দাবী কৰিছে কংগ্ৰেছ নেতা বেদব্ৰত বৰাই। গুৱাহাটীৰ ৰাজীৱ ভৱনত মঙলবাৰে অনুষ্ঠিত এখন সংবাদমেলত এই দাবী কৰিছে বেদব্ৰত বৰাই। অসমৰ সকলোতে এতিয়া চিণ্ডিকেট, কয়লাৰ চিণ্ডিকেট, চুপাৰী চিণ্ডিকেট আৰু তামোল পাণৰ চিণ্ডিকেট চলাইছে বিজেপি চৰকাৰে। এই সন্দৰ্ভত পুনৰ বৰাই কৈছে যে বৰ্ণিহাটত জৈনত মহন্ত নামৰ এজন লোকৰ নেতৃত্বত কেঁচা তামোলৰ চিণ্ডিকেট চলি আছে। এই চিণ্ডিকেটৰ তদন্তৰ দাবী জনাই কংগ্ৰেছ নেতা বেদব্ৰত বৰাই। ইপিনে বৰাই অভিযোগ কৰি কয় যে ধুবুৰীত বালি শিলৰ চিণ্ডিকেট চলি আছে। ইতিমধ্যে 4 জন লোকক এই সন্দৰ্ভত গ্ৰেপ্তাৰ কৰা হৈছে। বৰাই নিযুক্তি সন্দৰ্ভত প্ৰতিক্ৰিয়া আগবঢ়াই কয় যে ব্ৰহ্মপুত্ৰ বৰ্ডৰ চতুৰ্থ বৰ্গৰ 32টা পদত ধনৰ লেনদেনেৰে বহিৰাজ্যৰ লোকসকলক চাকৰি দিয়া হৈছে। এই বিষয়বোৰৰ তদন্ত হ'ব লাগে। সংবাদমেলত অংশগ্ৰহণ কৰি দলটোৰ নেতা ৰাতুল কলিতাই কয় যে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা নেতৃত্বাধীন ৰাজ্য চৰকাৰে দুৰ্গা পূজা আৰু বিহু কমিটিক আৰ্থিক সাহায্য আগবঢ়াই ৰাইজৰ মূৰৰ ওপৰত কৰৰ বোজা বৃদ্ধি কৰিছে, চাউলৰ দাম বৃদ্ধি কৰিছে, পিঁয়াজৰ দাম বৃদ্ধি কৰিছে, যিয়ে ৰাজ্যবাসীক সমস্যাৰ সন্মুখীন কৰোৱাইছে। আন এটা খবৰ হৈছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ পৰিয়ালৰ সম্পত্তিৰ তদন্তৰ দাবীত নগাঁৱত আজি তীব্ৰ প্ৰতিবাদ। সভা সমিতি, ৰেলী, সাংস্কৃতিক অনুষ্ঠান আদিৰ মাচুলৰ নামত ৰাজ্য চৰকাৰে আৰোপ কৰা অতিৰিক্ত কৰ প্ৰত্যাহাৰ, নামনি সোৱণশিৰি নদী বান্ধৰ বন্ধৰ লগতে মুখ্যমন্ত্ৰীৰ পৰিয়ালৰ সম্পত্তিৰ তদন্তৰ দাবীত নগাঁৱত প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰে নগাঁও নাগৰিক সভাই। নগাঁও চহৰৰ মাজবজিয়াৰ মতিৰাম বৰা ক্ষেত্ৰ অৱস্থান ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ কৰি চৰকাৰৰ বিৰুদ্ধে সৰব হৈ পৰে নগাঁও নাগৰিক সভা। বিশেষকৈ সভা, সাংস্কৃতিক, ৰেলী আদিৰ নামত আৰোপ কৰা কৰ আৰু অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য বৃদ্ধিৰ বিৰুদ্ধে জাঙোৰ খাই উঠে নাগৰিক সভা। প্ৰতিবাদী কাৰ্যসূচীৰ জৰিয়তে বৃহৎ নদী বান্ধ বন্ধ কৰাৰো দাবী উত্থাপন কৰে নাগৰিক সভাই। কেৱল ইয়াই নহয়, ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ পৰিয়ালৰ সম্পত্তিৰ উচ্চ পৰ্যায়ৰ তদন্তৰ দাবী জনোৱাৰ লগতে শাসকীয় চৰকাৰৰ বিৰুদ্ধে ৰাইজক সজাগ হ'বলৈও আহ্বান জনায় নাগৰিক সভাই। প্ৰতিবাদী কাৰ্যসূচীত চৰকাৰৰ বিৰুদ্ধে নানা শ্লোগানেৰে উত্তাল কৰি তোলে পৰিৱেশ। আন এটা খবৰ হৈছে যৌন নিৰ্যাতনৰ অভিযোগত হালাকুৰাত আক্ৰাসু নেতাক গ্ৰেপ্তাৰ কৰা হৈছে। ধুবুৰী জিলাৰ হালাকুৰাত এগৰাকী 13 বছৰীয়া নাবালিকা ছাত্ৰীক অপদস্থ কৰাক লৈ শনিবাৰে উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয়। জানিব পৰা মতে হালাকুৰা আক্ৰাসুৰ আঞ্চলিক সভাপতি নৰেশ চন্দ্ৰ ৰায় ওৰফে পাইঙাই শনিবাৰ আবেলি প্ৰায় 3 বজাত
আলাকুড়া জাতীয় বিদ্যালয়ৰ অষ্টম শ্ৰেণীৰ এগৰাকী ছাত্ৰীক প্ৰত্যক্ষ কৰে। টিউচনৰ পৰা ঘৰলৈ যোৱাৰ সময়তে আলাকুড়া আক্ৰাসুৰ আঞ্চলিক সভাপতি নৰেশ চন্দ্ৰ ৰায়ৰ হোটেলত আহি ছাত্ৰীজনে কান্দি থকা প্ৰত্যক্ষ কৰা ছাত্ৰীগৰাকীৰ কান্দোনৰ কাৰণ জানিব বিচাৰে। মানৱীয়তাৰ খাতিৰত সভাপতি নৰেশ চন্দ্ৰ ৰায়ে জানিবলৈ চেষ্টা কৰে যদিও ছাত্ৰীগৰাকীয়ে স্পষ্টকৈ কোন উত্তৰ নিদিয়াকৈ ঘৰলৈ উভতি যায়। পৰৱৰ্তী সময়ত এদল লোকে আহি ছাত্ৰীগৰাকীৰ ওপৰত সভাপতি নৰেশ চন্দ্ৰ ৰায়ে যৌন নিৰ্যাতন কৰা বুলি অভিযোগ উত্থাপন কৰে। লগতে ৰাইজে সভাপতিগৰাকীক আঘূৰি ধৰাৰ লগতে গাইপথ অৱৰোধ কৰে। এই মুহূর্ত জনায়ছোঁ আৰু ব্রেকিং নিউজ, মহাত্মা গান্ধীৰ হৈতে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক তুলনা কৰি বিতৰ্কত সোমাই পৰিছে উপৰাষ্ট্ৰপতি জগদীপ ধনখৰ। মুম্বাইৰ এক অনুষ্ঠানত উপৰাষ্ট্ৰপতিয়ে কৈছিল যে মহাত্মা গান্ধী যোৱা শতিকাৰ মহাপুৰুষ আৰু নৰেন্দ্ৰ মোদী এই শতিকাৰ যুগপুৰুষ। তেওঁৰ এই মন্তব্যৰ পাছতেই তীব্র গৰিহণা দিছে কংগ্ৰেছে। এই মুহূৰ্তত আহি পৰিছে আন এটা অতি গুৰুত্বপূৰ্ণ খবৰ। মাত্ৰ কিছু সময়ৰ ভিতৰতে উত্তৰ কাশীৰ সুৰংগৰ পৰা উদ্ধাৰ কৰা হ'ব আবদ্ধ হৈ থকা শ্ৰমিকসকলক। উদ্ধাৰকাৰী দলৰ জখলা আৰু ৰছী লৈ সুৰংগত প্ৰৱেশ কৰিছে। সুৰংগটোৰ ভিতৰলৈ অক্সিজেন চিলিণ্ডাৰো প্ৰেৰণ কৰা হৈছে। লাহে লাহে সকলো সা সঁজুলি সুৰংগটোৰ ভিতৰলৈ লৈ গৈ শ্ৰমিকসকলক উলিয়াই অনাৰ সকলো ব্যৱস্থা কৰা হৈছে। উত্তৰকাশীৰ সুৰংগ দুৰ্ঘটনা সন্দৰ্ভত এতিয়া এক ভাল খবৰ আহি পৰিছে। সুৰংগত আবদ্ধ 41 জন শ্ৰমিকক অতি সোনকালে উদ্ধাৰ কৰা হ'ব। আবদ্ধ শ্ৰমিকক যিকোনো সময়তে বাহিৰলৈ উলিয়াই আনিব পৰা যাব। ইতিমধ্যে প্ৰায় ড্ৰিলিং সম্পূৰ্ণ হৈছে। NDRF আৰু লগতে SDRFৰ দল সুৰংগটোৰ ভিতৰত উপস্থিত হৈছে। জানিব পৰা মতে সুৰংগটোৰ ভিতৰতে এখন জৰুৰীকালীন চিকিৎসালয় সাজু কৰা হৈছে। চিকিৎসকৰ এটা দলে সুৰংগটোৰ ভিতৰলৈ গৈ এই শ্ৰমিকসকলক তাৎক্ষণিক চিকিৎসা সাহায্য প্ৰদান কৰিব। আনহাতে আবদ্ধ শ্ৰমিকসকলৰ পৰিয়ালৰ লোককো গৰম কাপোৰ পিন্ধি সুৰংগৰ ওচৰত মাটি অনা হৈছে। শ্ৰমিকসকলক সুৰংগৰ পৰা উলিয়াই অনাৰ পিছতে পোনে পোনে চিকিৎসালয়লৈ লৈ যোৱা হ'ব। সেইবাবে সুৰংগৰ ঘেটত এম্বুলেঞ্চ মোতায়েন কৰা হৈছে। সুৰংগটোৰ ভিতৰলৈ অক্সিজেন চিলিণ্ডাৰো প্ৰেৰণ কৰা হৈছে। লাহে লাহে সকলো সা সঁজুলি সুৰংগটোৰ ভিতৰলৈ লৈ গৈ শ্ৰমিকসকলক উলিয়াই অনাৰ সকলো ব্যৱস্থা কৰা হৈছে। আন এটা খবৰ হৈছে গুৱাহাটীৰ ফাঁচীবজাৰ আমিনগাঁৱলৈ স্থানান্তৰিত কৰাটো হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰৰ এটা ভুল নীতি। চৰকাৰৰ সিদ্ধান্তক তুগলকী, হিটলাৰী আৰু একনায়কত্ববাদী সিদ্ধান্ত বুলি সমালোচনা কৰিছে ফাঁচী বজাৰৰ ব্যৱসায়ীয়ে। পৰৱৰ্তী খবৰটো হৈছে পেলেষ্টাইনৰ উত্তৰ গাজাত ধ্বংসলীলা। পেলেষ্টাইনৰ উত্তৰ গাজাত 40-50% বিল্ডিং সম্পূৰ্ণৰূপে ভস্মীভূত হৈছে। এই মুহূৰ্তত আপোনালোকক স্ক্ৰীনত দেখুৱাইছো এখন ফটো। এই ফটোখন উত্তৰ গাজাৰ ফটো আৰু এই ফটোখন সংগ্ৰহ কৰা হৈছে ছেটেলাইটৰ পৰা। এই ছেটেলাইটৰ পৰা আপোনালোকক দেখুৱাইছো এই ফটোখন সংগ্ৰহ কৰা হৈছে আৰু এই ফটোখনত আপোনালোকে লক্ষ্য কৰক বিল্ডিংসমূহ ধূলিৰ লগত যেন মিহলি আছে। বৰ্তমান সময়ত পেলেষ্টাইনৰ গাজা আৰু উত্তৰ গাজা 40-50% সম্পূৰ্ণ ভস্মীভূত হৈছে। মৃত্যুৰ সংখ্যা প্ৰতি ছেকেণ্ডত বাঢ়িছে। বোমাবৰ্ষণত, ইজৰাইলৰ বোমাবৰ্ষণত নিৰীহ লোকৰ মৃত্যু হৈছে, হাজাৰ হাজাৰ লোকৰ মৃত্যু হৈছে। কিন্তু সকলোতকৈ মৃত্যুৰ সংখ্যা বেছি শিশুসকলৰ, শিশু আৰু মহিলাৰ মৃত্যুৰ সংখ্যা সৰ্বাধিক গাজা ষ্ট্ৰীপত।